প্ৰথমতে মই মোৰ ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ আৰু যদি আপুনি আগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু লগতে থকা নটিফিকেশ্যন বেলটো টিপি ৰাখিবলৈ নাপাহৰিব যাতে মই আপলোড কৰা সকলো ধৰণৰ এডুকেশ্যনেল ভিডিঅ'ৰ নটিফিকেশ্যন আপুনি লাভ কৰে আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিছে তেওঁলোকলৈ অশেষ ধন্যবাদ আৰু আজি আমি এই ভিডিঅ'টোত Hslc প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰত অহা ভইচ চেঞ্চৰ বিষয়ে আলোচনা কৰিম আৰু আমি ইয়াৰ আগৰ ভিডিঅ'টোত 2005 লৈকে অহা যিখিনি ভইচ চেঞ্চ সেই ভইচ চেঞ্চখিনিৰ বিষয়ে আলোচনা কৰিছিলোঁ আৰু আজি হ'ব 2006 ৰ পৰা আৰু যদি আপুনি আগত মই ইয়াৰ ওপৰত দুটা ভিডিঅ' বনাইছিলোঁ আৰু যদি আপুনি ভিডিঅ' দুটা চোৱা নাই তেন্তে ডেছক্ৰিপশ্যনত লিংক দি দিম আপুনি গৈ চাই ল'ব পাৰিব প্ৰথম আছে আৱাৰ টিচাৰ বাইজ বুকছ এভৰি মন্থ আৰু এই বাক্যটো এক্টিভ ভইচত আছে আৰু এইটো আমি পেছিভ ভইচলৈ নিব লাগিব গতিকে এক্টিভ ভইচৰ পৰা পেছিভ ভইচলৈ নিবৰ কাৰণে প্ৰথমতে আমি বাক্যটোৰ যিটো অবজেক্ট সেই অবজেক্টটো বাছি উলিয়াব পাৰিব লাগিব আৰু সেই অবজেক্টটো আমি পেছিভ ভইচৰ সাবজেক্ট হিচাপে বহাম গতিকে অবজেক্টটো বাছি উলিয়াবৰ কাৰণে ভাৰ্বৰ পিছতে চালে হ'ল ইয়াত ভাৰ্বটো হ'ল বাইজ গতিকে বাইৰ পিছত বুকছটো আছে গতিকে বুকছটো হ'ব অবজেক্ট আৰু ইয়াৰ পিছত বুকছ এভৰি মন্থ আছে এভৰি মন্থটো হ'ল সময় এভৰি মন্থ প্ৰত্যেক মাহ মই আগৰ ভিডিঅ'টোত কৈ আহিছিলোঁ যে সময় বা প্লেচ থাকিলে আমি একেবাৰে সেই সময় বা প্লেচটো একেবাৰে শেষত অৰ্থাৎ যদি বাক্যটোত সময় বা ঠাই থাকে তেতিয়া আমি সেই সময় বা ঠাইটো নাই বুলি ধৰি পেলাই কৰিব লাগে আৰু সেই সময় বা ঠাইটো একেবাৰে শেষত বহাই দিলে হ'ল অৰ্থাৎ এক্টিভ ভইচটো পেছিভ ভইচলৈ নিয়াৰ পিছত একেবাৰে শেষত সময় বা ঠাই যি থাকে সময় থাকিলে সময়টো একেবাৰে লাষ্টত বহাই দিব লাগে বা ঠাই থাকিলে আমি সেই ঠাইটো এক্টিভ ভইচৰ পৰা পেছিভ ভইচলৈ নিয়াৰ পিছত একেবাৰে শেষত বহাই দিম গতিকে আমি এভৰি মন্থটো নাই বুলি ধৰি পেলাই কৰোঁ গতিকে আমাৰ যিটো সেন্টেন্স সেই সেন্টেন্সটো হ'ব আৱাৰ টিচাৰ বাইজ বুকছ গতিকে বুকছটো হ'ব অবজেক্ট গতিকে সেই অবজেক্টটো আমি পেছিভ ভইচৰ সাবজেক্ট হিচাপে প্ৰথমতে ব্যৱহাৰ কৰিব লাগিব গতিকে প্ৰথম আহিব বুকছ ইয়াৰ পিছত আমি এক্টিভ ভইচৰ পৰা পেছিভ ভইচলৈ নিবৰ কাৰণে 2 নম্বৰতে এটা বি ভাৰ্ব ব্যৱহাৰ কৰিব লাগে আৰু সেই বি ভাৰ্বটো আমি কোনটো বি ভাৰ্ব ব্যৱহাৰ কৰিম আমি কেনেধৰণে গম পাম বাক্যটোৰ টেন্স অনুসৰি আৰু টেন্সটো চাবৰ কাৰণে আমি বাক্যটোৰ যিটো ভাৰ্ব সেই ভাৰ্বটো চাব লাগিব আৰু যদি বাক্যটোৰ ভাৰ্বটো প্ৰেজেন্ট ফৰ্মত থাকে তেতিয়া আমি বি ভাৰ্ব হিচাপে এম ইজ আৰ ব্যৱহাৰ কৰিব লাগে এম অথবা ইজ অথবা আৰ ব্যৱহাৰ কৰিব লাগে আৰু এই বাক্যটোৰ যিটো ভাৰ্ব সেই ভাৰ্বটো হ'ল বাই গতিকে বাইটো প্ৰেজেন্ট ফৰ্মত আছে আমি জানো যে ভাৰ্বৰ তিনিটা ফৰ্ম থাকে প্ৰেজেন্ট পাছ আৰু পাছ পাৰ্টিচিপল যদি বাক্যটোৰ ভাৰ্বটো প্ৰেজেন্ট ফৰ্মত থাকে প্ৰথম যিটো ভাৰ্বৰ ফৰ্ম সেই প্ৰথম ফৰ্মত থাকিলে আমি বি ভাৰ্ব হিচাপে 2 নম্বৰতে পেছিভ ভইচলৈ নিওঁতে এম ইজ আৰ ব্যৱহাৰ কৰিব লাগিব গতিকে যদি বাক্যটোৰ সাবজেক্টটো আই হয় তেতিয়া এম ব্যৱহাৰ কৰিম যদি আইৰ বাহিৰে অন্য সিঙ্গুলাৰ নাম্বাৰ হয় তেতিয়া আমি ইজ ব্যৱহাৰ কৰিম আৰু যদি বহুবচন হয় প্লুৰেল নাম্বাৰ হয় বহুতক বুজায় তেতিয়া আমি আৰ ব্যৱহাৰ কৰিম আৰু বুকছটো প্লুৰেল নাম্বাৰ তাৰ পিছত এছ এটা লাগি আছে গতিকে এটো প্লুৰেল নাম্বাৰ হৈ আছে সাধাৰণতে প্লুৰেল নাম্বাৰ শেষত এছ বা ইএছ লগ লাগি থাকে গতিকে বুকছৰ লগত আৰ বহিব বুকছ আৰ ইয়াৰ পিছত আমি 3 নম্বৰতে বাক্যটোৰ যিটো ভাৰ্ব সেই ভাৰ্বটো আমি পাছ পাৰ্টিচিপল ফৰ্মলৈ লৈ যাব লাগিব একেবাৰে ভাৰ্বৰ শেষৰ ফৰ্মলৈ লৈ যাব লাগিব গতিকে বাইৰ যিটো পাছ পাৰ্টিচিপল ফৰ্ম এটো হ'ব বাই বট বট গতিকে বটটো হ'ব বাই পাছ পাৰ্টিচিপল ফৰ্ম গতিকে বুকছ আৰ বট আৰু ভাৰ্বটো পাছ পাৰ্টিচিপল কৰাৰ পিছত ইয়াৰ পিছত বাই আহিব গতিকে বটৰ পিছত বাই আহিছে বুকছ আৰ বট বাই ইয়াৰ পিছত আমি এক্টিভ ভইচৰ যিটো সাবজেক্ট সেই সাবজেক্টটো বাইৰ পিছত ব্যৱহাৰ কৰিব লাগিব গতিকে এক্টিভ ভইচৰ সাবজেক্টটো হ'ল আৱাৰ টিচাৰ গতিকে আৱাৰ টিচাৰটো বাই পিছত আহিছে অবজেক্ট হিচাপে গতিকে আৱাৰ টিচাৰ বুকছ আৰ বট বাই আৱাৰ টিচাৰ তাৰ পিছত এভৰি মন্থটো একেবাৰে শেষত বহি যাব বুকছ আৰ বট বাই আৱাৰ টিচাৰ এভৰি মন্থ ইয়াৰ পিছত আছে আই ডু নট ন' হিজ এড্ৰেছ আৰু এই বাক্যটোৰ ভাৰ্বটো হ'ল ন' গতিকে ন'ৰ পিছত আছে হিজ এড্ৰেছ গতিকে হিজ এড্ৰেছটো হ'ব বাক্যটোৰ অবজেক্ট আৰু এই অবজেক্টটো পেছিভ ভইচৰ সাবজেক্ট হিচাপে প্ৰথমতে ব্যৱহাৰ হ'ব গতিকে প্ৰথম আহিছে হিজ এড্ৰেছ ইয়াৰ পিছত আমি এক্টিভ ভইচৰ পৰা পেছিভ ভইচলৈ নিওঁতে 2 নম্বৰতে এটা বি ভাৰ্ব ব্যৱহাৰ কৰিব লাগে আকৌ যদি বাক্যটোত ডু নট বা ডাছ নট থাকে তেতিয়া আমি সেই ডু নট বা ডাছ নটটো উঠাই দিব লাগিব তাৰ সলনি এম নট ইজ নট আৰ নট ব্যৱহাৰ হ'ব 2 নম্বৰতে আমি এম নট ইজ নট আৰ নট ব্যৱহাৰ কৰিব লাগিব যদি বাক্যটোত ডু নট বা ডাছ নট থাকে তেতিয়া পেছিভ ভইচলৈ নিওঁতে সেই ডু নট বা ডাছ নটটো উঠি যাব তাৰ সলনি আমি এম নট ইজ নট আৰ নট ব্যৱহাৰ কৰিব লাগিব বি ভাৰ্ব হিচাপে 2 নম্বৰতে আমি এম নট ইজ নট আৰ নট ব্যৱহাৰ কৰিব লাগিব
যদি সাবজেক্টটো আই হয় তেতিয়া এম নট হ'ব যদি আইৰ বাহিৰে অন্য সিঙ্গুলাৰ নাম্বাৰ হয় অন্য একবচন হয় অন্য এটাক বুজায় তেতিয়া আমি ইজ নট ব্যৱহাৰ কৰিম আৰু যদি প্লুৰেল নাম্বাৰ হয় বহুবচন হয় তেতিয়া আমি আৰ নট ব্যৱহাৰ কৰিম গতিকে হিজ এড্ৰেছ বুলি কওঁতে তাৰ ঠিকনা বুলি কওঁতে একবচন হৈছে গতিকে ইজ নট হ'ব আইৰ বাহিৰে অন্য একবচন হৈছে গতিকে এইটো হ'ব ইজ নট হিজ এড্ৰেছ তাৰ লগত আমি ইজ নট ব্যৱহাৰ কৰিব লাগিব হিজ এড্ৰেছ ইজ নট তাৰপিছত আমি 3 নম্বৰতে কি কৰিব লাগিব ভাৰ্বটোৰ পাষ্ট পাৰ্টিচিপল ফৰ্মলৈ লৈ যাব লাগিব বাক্যটোৰ যিটো ভাৰ্ব সেই ভাৰ্বটো আমি পাষ্ট পাৰ্টিচিপল ফৰ্মলৈ লৈ যাব লাগিব গতিকে ইয়াৰ ভাৰ্বটো হ'ল নো টু পাষ্ট পাৰ্টিচিপল ফৰ্মলৈ নিলে হ'ব নোন হিজ এড্ৰেছ ইজ নট নোন তাৰপিছত আমি ভাৰ্বটো পাষ্ট পাৰ্টিচিপল কৰাৰ পিছত আমি বাই ব্যৱহাৰ কৰিব লাগে কিন্তু ইয়াতে এটা চাব লাগিব যদি বাক্যটোৰ ভাৰ্বটো নো হয় তেতিয়া আমি বাই ব্যৱহাৰ কৰিব নোৱাৰোঁ তাৰ সলনি আমি টু ব্যৱহাৰ কৰিব লাগিব অন্য সকলো একে থাকিব কিন্তু বাইৰ সলনি আমি টু ব্যৱহাৰ কৰিব লাগিব কেতিয়া যেতিয়া বাক্যটোৰ ভাৰ্বটো নো হয় গতিকে নোনৰ পিছত টু আহিছে ইয়াৰ পিছত আমি বাক্যটোৰ এক্টিভ ভইচটোৰ যিটো সাবজেক্ট সেই সাবজেক্টটো আমি অবজেক্টলৈ নিব লাগিব গতিকে আই টু অবজেক্টলৈ নিলে হ'ব মি হিজ এড্ৰেছ ইজ নট নোন টু মি ইয়াৰ পিছত আছে আই হেভ পোষ্টেড দ্য লেটাৰ্ছ আৰু এই বাক্যটোৰ অবজেক্টটো হ'ল দ্য লেটাৰ্ছ আৰু অবজেক্টটো চাবৰ কাৰণে আমি ভাৰ্বৰ পিছতে চাব লাগিব গতিকে পোষ্টেডটো হ'ল বাক্যটোৰ ভাৰ্ব গতিকে ইয়াৰ পিছত আছে দ্য লেটাৰ্ছ গতিকে দ্য লেটাৰ্ছটো হ'ব বাক্যটোৰ অবজেক্ট গতিকে এইটো আমি পেছিভ ভইচৰ সাবজেক্ট হিচাপে প্ৰথমতে ব্যৱহাৰ কৰিব লাগিব গতিকে প্ৰথমতে আহিব দ্য লেটাৰ্ছ ইয়াৰ পিছত আমি এক্টিভ ভইচৰ পৰা পেছিভ ভইচলৈ নিবৰ কাৰণে 2 নম্বৰতে এটা বি ভাৰ্ব ব্যৱহাৰ কৰিব লাগিব গতিকে আমি এই বাক্যটোত কোনটো বি ভাৰ্ব ব্যৱহাৰ কৰিম যদি বাক্যটোত হেভ এক্টিভ ভইচটো যদি হেভ বা হেজ থাকে তেতিয়া আমি পেছিভ ভইচলৈ নিউতে 2 নম্বৰতে বি ভাৰ্ব হিচাপে হেভ বিন বা হেজ বিন ব্যৱহাৰ কৰিব লাগিব আৰু আমি হেভ বিন ব্যৱহাৰ কৰিম নে হেজ বিন ব্যৱহাৰ কৰিম কেনেধৰণে গম পাম যদি বাক্যটোৰ সাবজেক্টটো থাৰ্ড পাৰ্সন সিঙ্গুলাৰ নাম্বাৰ হয় তেতিয়া আমি হেজ বিন ব্যৱহাৰ কৰিম যদি থাৰ্ড পাৰ্সন সিঙ্গুলাৰ নাম্বাৰ নহয় তেতিয়া আমি হেভ বিন ব্যৱহাৰ কৰিম আৰু থাৰ্ড পাৰ্সন সিঙ্গুলাৰ নাম্বাৰ মানে হ'ল আইৰ বাহিৰে অন্য একবচন অন্য যদি সিঙ্গুলাৰ নাম্বাৰ হয় আইটোক বাদ দি পেলাই যদি অন্য এটাক বুজায় তেতিয়া আমি হেতু থাৰ্ড পাৰ্সন সিঙ্গুলাৰ নাম্বাৰ বুলি ক'ব পাৰোঁ আৰু তাৰ লগত হেজ বিন ব্যৱহাৰ হ'ব আৰু যদি থাৰ্ড পাৰ্সন সিঙ্গুলাৰ নাম্বাৰ নহয় সাবজেক্টটো যদি থাৰ্ড পাৰ্সন সিঙ্গুলাৰ নাম্বাৰ নহয় তেতিয়া হেভ বিন ব্যৱহাৰ হ'ব ইয়াত আছে দ্য লেটাৰ্ছ গতিকে দ্য লেটাৰ্ছৰ লগত হেভ বিন ব্যৱহাৰ হ'ব নে হেজ বিন ব্যৱহাৰ হ'ব দ্য লেটাৰ্ছটো থাৰ্ড পাৰ্সন সিঙ্গুলাৰ নাম্বাৰ হয় নে নহয় চাব লাগিব যদি থাৰ্ড পাৰ্সন সিঙ্গুলাৰ নাম্বাৰ হয় তেতিয়া আমি হেজ বিন ব্যৱহাৰ কৰিব লাগিব আৰু যদি থাৰ্ড পাৰ্সন সিঙ্গুলাৰ নাম্বাৰ নহয় তেতিয়া আমি হেভ বিন ব্যৱহাৰ কৰিব লাগিব গতিকে দ্য লেটাৰ্ছটো থাৰ্ড পাৰ্সন সিঙ্গুলাৰ নাম্বাৰ নহয় এইটো প্লুৰেল নাম্বাৰ কাৰণ লেটাৰৰ পিছত এছ এটা লাগি আছে এইটো বহুবচন হৈ আছে গতিকে বহুবচন হৈ থাকিলে আমি হেভ বিন ব্যৱহাৰ কৰিব লাগিব যদি থাৰ্ড পাৰ্সন সিঙ্গুলাৰ নাম্বাৰ হয় তেতিয়া আমি হেজ বিন ব্যৱহাৰ কৰিম গতিকে দ্য লেটাৰ্ছ হেভ বিন ইয়াৰ পিছত আহিব ভাৰ্বটো আমি পাষ্ট পাৰ্টিচিপললৈ নিব লাগিব গতিকে ভাৰ্বটো পোষ্টেডটো পাষ্ট পাৰ্টিচিপললৈ নিলে হ'ব পোষ্টেড একেটাই থাকিব গতিকে দ্য লেটাৰ্ছ হেভ বিন পোষ্টেড আৰু ফাৰ্ষ্ট পাৰ্সন বা ছেকেণ্ড পাৰ্সন হ'লে হেভ বিন ব্যৱহাৰ হ'ব যেনে আই হেভ বিন তাৰপিছত ইউ হ'লে ইউ হেভ বিন উই হ'লে উই হেভ বিন গতিকে ফাৰ্ষ্ট পাৰ্সন আৰু ছেকেণ্ড পাৰ্সন হ'লে সাবজেক্টটো ফাৰ্ষ্ট পাৰ্সন বা ছেকেণ্ড পাৰ্সন হ'লে হেভ বিন ব্যৱহাৰ হ'ব আৰু যদি থাৰ্ড পাৰ্সন সিঙ্গুলাৰ নাম্বাৰ হয় তেতিয়া হেজ বিন ব্যৱহাৰ হ'ব আৰু যদি থাৰ্ড পাৰ্সন প্লুৰেল নাম্বাৰ হয় তেতিয়া হেভ বিন ব্যৱহাৰ হ'ব আৰু আমি ভাৰ্বটো পাষ্ট পাৰ্টিচিপল কৰাৰ পিছত ইয়াৰ পিছত বাই আহিব গতিকে পোষ্টেডৰ পিছত বাই আহিব তাৰপিছত আমি বাই ব্যৱহাৰ কৰাৰ পিছত এক্টিভ ভইচৰ যিটো সাবজেক্ট সেই সাবজেক্টটো আমি অবজেক্টলৈ নিব লাগিব বাইৰ পিছত ব্যৱহাৰ কৰিব লাগিব আৰু হেতু অবজেক্ট ফৰ্মলৈ নিব লাগিব গতিকে আই টু অবজেক্টলৈ নিলে হ'ব মি দ্য লেটাৰ্ছ হেভ বিন পোষ্টেড বাই মি ইয়াৰ পিছত আছে দ্য লেডি হেল্পছ দ্য পুৱৰ আৰু এই বাক্যটোৰ ভাৰ্বটো হ'ল হেল্পছ গতিকে ইয়াৰ পিছত দ্য পুৱৰটো আছে গতিকে দ্য পুৱৰটো হ'ব বাক্যটোৰ অবজেক্ট গতিকে আমি এই বাক্যটো পেছিভ ভইচলৈ নিওঁতে পেছিভ ভইচৰ সাবজেক্ট হিচাপে আমি দ্য পুৱৰ ব্যৱহাৰ কৰিব লাগিব ইয়াৰ পিছত আছে দ্য লেডি হেল্পছ দ্য পুৱৰ আৰু এই বাক্যটোৰ ভাৰ্বটো হ'ল হেল্প গতিকে ইয়াৰ পিছতে দ্য পুৱৰটো আছে গতিকে দ্য পুৱৰটো হ'ব বাক্যটোৰ অবজেক্ট আৰু সেই অবজেক্টটো পেছিভ ভইচলৈ নিওঁতে পেছিভ ভইচৰ সাবজেক্ট হিচাপে প্ৰথমতে ব্যৱহাৰ কৰিব লাগিব গতিকে প্ৰথম আহিছে দ্য পুৱৰ
আৰু ইয়াৰ পিছত আমি অবজেক্টটো সাবজেক্ট কৰাৰ পিছত 2 নম্বৰতে এটা বি ভাৰ্ব ব্যৱহাৰ কৰিব লাগে আৰু বাক্যটোৰ যদি ভাৰ্বটো প্ৰেজেন্ট ফৰ্মত থাকে তেতিয়া আমি বি ভাৰ্ব হিচাপে এম ইজ আৰ ব্যৱহাৰ কৰিব লাগিব এম অথবা ইজ অথবা আৰ ব্যৱহাৰ কৰিব লাগিব আৰু ইয়াৰ যেটো ভাৰ্ব হেল্পটো প্ৰেজেন্ট ফৰ্মত আছে গতিকে আমি বি ভাৰ্ব হিচাপে এম ইজ আৰ ব্যৱহাৰ কৰিব লাগিব আৰু দা পুৱৰটো প্লুৰেল নাম্বাৰ গতিকে তাৰ লগত আমি আৰ ব্যৱহাৰ কৰিব লাগিব পুৱৰ দা পুৱৰটো আকৌ সিঙ্গুলাৰ নাম্বাৰ নহয় যদি পুৱৰ বা ৰিচ ইয়াৰ আগত দাটো ব্যৱহাৰ কৰা হয় তেতিয়া সেই গোটেই শ্ৰেণীটোক বুজায় দা পুৱৰ বুলি কওঁতে এজন দুখীয়াক বুজোৱা নাই গোটেই দুখীয়া শ্ৰেণীটোক বুজাইছে বা দা ৰিচ বুলি কওঁতে ধনী গোটেই শ্ৰেণীটোক বুজাইছে গতিকে এটো প্লুৰেল নাম্বাৰ হ'ব দা পুৱৰটো হ'ব প্লুৰেল নাম্বাৰ গতিকে তাৰ লগত আৰ ব্যৱহাৰ হৈছে গতিকে দা পুৱৰ আৰ ইয়াৰ পিছত আমি বি ভাৰ্বটো ব্যৱহাৰ কৰাৰ পিছত ভাৰ্বটো আমি পাষ্ট পাৰ্টিসিপল ফৰ্মলৈ লৈ যাব লাগিব গতিকে হেল্পৰ যেটো পাষ্ট পাৰ্টিসিপল ফৰ্ম এটো হ'ব হেল্পড ইডি যোগ হ'ব দা পুৱৰ আৰ হেল্পড ইয়াৰ পিছত আমি বাই ব্যৱহাৰ কৰিব লাগিব আৰু বাই ব্যৱহাৰ কৰাৰ পিছত এক্টিভ ভয়েসৰ যেটো সাবজেক্ট সেই সাবজেক্টটো আমি পেসিভ ভয়েসৰ অবজেক্ট হিচাপে বাই পিছত ব্যৱহাৰ কৰিব লাগিব গতিকে বাই পিছত আহিছে দা লেডি দা পুৱৰ আৰ হেল্পড বাই দা লেডি ইয়াৰ পিছত আছে হি ইজ ৰাইটিং এ লেটাৰ আৰু ৰাইটিংটো হ'ল বাক্যটোৰ ভাৰ্ব আৰু ভাৰ্বৰ পিছতে আমি জানো যে অবজেক্টটো থাকে গতিকে এ লেটাৰটো হ'ব বাক্যটোৰ অবজেক্ট গতিকে এটো পেসিভ ভয়েসৰ সাবজেক্ট হিচাপে প্ৰথমতে বহিব গতিকে প্ৰথম আহিছে এ লেটাৰ ইয়াৰ পিছত আমি এটা বি ভাৰ্ব ব্যৱহাৰ কৰিব লাগে অবজেক্টটো সাবজেক্ট কৰাৰ পিছত এটা টেন্স অনুসৰি এটা বি ভাৰ্ব ব্যৱহাৰ কৰিব লাগে পেসিভ ভয়েসলৈ নিউতে গতিকে এই বাক্যটো প্ৰেজেন্ট কন্টিনিউয়াস টেন্সত আছে আৰু প্ৰেজেন্ট কন্টিনিউয়াস টেন্সত আছে বুলি কেনে ধৰণে গম পালো বাক্যটোত ইজ আছে আৰু ভাৰ্বৰ লগত ভাৰ্বৰ প্ৰেজেন্ট ফৰ্মৰ লগত আইএনজি লাগি আছে যদি বাক্যটোত এম অথবা ইজ অথবা আৰ থাকে আৰু ভাৰ্বৰ লগত যদি আইএনজি লাগি থাকে তেতিয়া আমি গম পাম যে সেই বাক্যটো প্ৰেজেন্ট কন্টিনিউয়াস টেন্সত আছে আৰু সেই বাক্যটো আমি পেসিভ ভয়েসলৈ নিউতে বি ভাৰ্ব হিচাপে এম ইজ আৰ আৰু লগতে বিং ব্যৱহাৰ কৰিব লাগিব গতিকে এ লেটাৰটো থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ তাৰ লগত ইজ আহিছে আৰু লগতে আহিব বিং গতিকে এ লেটাৰ ইজ বিং ইয়াৰ পিছত আমি বি ভাৰ্বটো ব্যৱহাৰ কৰাৰ পিছত 3 নম্বৰতে আমি ভাৰ্বটো পাষ্ট পাৰ্টিসিপললৈ নিব লাগিব গতিকে ৰাইটিংটো ক'ৰ পৰা আহিছে ৰাইটৰ পৰা গতিকে ৰাইটৰ যেটো পাষ্ট পাৰ্টিসিপল ফৰ্ম এটো হ'ব ৰিটেন ৰাইট ৰট ৰিটেন ভাৰ্বৰ একেবাৰে শেষৰ ফৰ্মটো গতিকে এ লেটাৰ ইজ বিং ৰিটেন তাৰ পিছত বাই আহিব বাই অহাৰ পিছত এক্টিভ ভয়েসৰ যেটো সাবজেক্ট হি গতিকে হি টু অবজেক্টলৈ আহিলে হ'ব হিম এ লেটাৰ ইজ বিং ৰিটেন বাই হিম ইয়াৰ পিছত আছে দা হান্টাৰ কিল দা টাইগাৰ আৰু এই বাক্যটোৰ কিলটো হ'ল বাক্যটোৰ ভাৰ্ব গতিকে ভাৰ্বৰ পিছতে দা টাইগাৰটো আছে গতিকে দা টাইগাৰটো সাবজেক্টত আহিব পেসিভ ভয়েসৰ সাবজেক্টত আহিব দা টাইগাৰটো এক্টিভ ভয়েসৰ অবজেক্ট গতিকে সেই অবজেক্টটো পেসিভ ভয়েসৰ সাবজেক্টত আহিব গতিকে প্ৰথম আহিব দা টাইগাৰ আৰু ইয়াৰ যেটো ভাৰ্ব সেই ভাৰ্বটো পাষ্ট ফৰ্মত আছে কিলটো পাষ্ট ফৰ্মত আছে যদি বাক্যটোৰ ভাৰ্বটো পাষ্ট ফৰ্মত থাকে তেতিয়া আমি পেসিভ ভয়েসলৈ নিউতে বি ভাৰ্ব হিচাপে ওয়াজ বা ওয়েৰ ব্যৱহাৰ কৰিব লাগিব যদি বাক্যটোৰ সাবজেক্টটো একবচন হয় এটাক বুজায় তেতিয়া আমি ওয়াজ ব্যৱহাৰ কৰিম আৰু যদি বহুবচন হয় প্লুৰেল নাম্বাৰ হয় বহুতক বুজায় এটাতকৈ বেছি বুজায় তেতিয়া আমি ওয়েৰ ব্যৱহাৰ কৰিব লাগিব গতিকে দা টাইগাৰ বুলি কওঁতে বাঘটো বুলি কৈছে গতিকে বাঘটো হওঁতে এটো এটাক বুজাইছে গতিকে তাৰ লগত আমি ওয়াজ ব্যৱহাৰ কৰিব লাগিব গতিকে দা টাইগাৰটো সিঙ্গুলাৰ নাম্বাৰ গতিকে তাৰ লগত ওয়াজ ব্যৱহাৰ হৈছে দা টাইগাৰ ওয়াজ ইয়াৰ পিছত আমি ভাৰ্বটো পাষ্ট পাৰ্টিসিপললৈ নিব লাগিব কিল্ডৰ যেটো পাষ্ট পাৰ্টিসিপল ফৰ্ম হেতু একেটাই থাকিব কিল্ড দা টাইগাৰ ওয়াজ কিল্ড ইয়াৰ পিছত বাই আহিব বাই অহাৰ পিছত এক্টিভ ভয়েসৰ যেটো সাবজেক্টটো হ'ল দা হান্টাৰ গতিকে বাই পিছত আহিব দা হান্টাৰ দা টাইগাৰ ওয়াজ কিল্ড বাই দা হান্টাৰ ইয়াৰ পিছত আছে দা ৱৰ্কাৰ্ছ ৰিপেয়াৰ্ড দা ব্ৰিজ আৰু ৰিপেয়াৰটো হ'ল বাক্যটোৰ ভাৰ্ব গতিকে ভাৰ্বৰ পিছতে দা ব্ৰিজ আছে গতিকে দা ব্ৰিজটো হ'ব বাক্যটোৰ অবজেক্ট গতিকে এটো আহিব সাবজেক্টত দা ব্ৰিজ ইয়াৰ পিছত আমি অবজেক্টটো সাবজেক্ট কৰাৰ পিছত পেসিভ ভয়েসলৈ নিউতে 2 নম্বৰতে বি ভাৰ্ব ব্যৱহাৰ কৰিব লাগে গতিকে বাক্যটোৰ যেটো ভাৰ্ব ৰিপেয়াৰ্ড গতিকে ৰিপেয়াৰ্ডটো পাষ্ট ফৰ্মত আছে গতিকে পাষ্ট ফৰ্মত থাকিলে আমি ওয়াজ বা ওয়েৰ ব্যৱহাৰ কৰিব লাগিব গতিকে দা ব্ৰিজটো হ'ল সিঙ্গুলাৰ নাম্বাৰ একবচন গতিকে তাৰ লগত ওয়াজ ব্যৱহাৰ হ'ব দা ব্ৰিজ ওয়াজ ইয়াৰ পিছত আমি ভাৰ্বটো পাষ্ট পাৰ্টিসিপললৈ নিলে ৰিপেয়াৰ্ডটো পাষ্ট পাৰ্টিসিপললৈ নিলে একেটাই থাকিব ৰিপেয়াৰ্ড ইয়াৰ পিছত আহিব বাই দা ব্ৰিজ ওয়াজ ৰিপেয়াৰ্ড বাই ইয়াৰ পিছত এক্টিভ ভয়েসৰ যেটো সাবজেক্ট সেই সাবজেক্টটো হ'ল দা ৱৰ্কাৰ্ছ গতিকে বাই পিছত আহিব দা ৱৰ্কাৰ্ছ দা ব্ৰিজ ওয়াজ ৰিপেয়াৰ্ড বাই দা
workers ইয়াৰ পিছত আছে I have bought a few books আৰু bought টো হল বাক্যটোৰ verb আৰু ইয়াৰ পিছত a few books আছে গতিকে a few books টো হ'ব বাক্যটোৰ object এটো আহিব passive voice ৰ subject হিচাপে গতিকে passive voice ৰ subject টো প্ৰথমতে আহিব a few books আৰু যদি বাক্যটোত have যদি active voice টোতে have বা has থাকে তেতিয়া আমি passive voice লৈ নিউতে be verb হিচাপে have been বা has been ব্যৱহাৰ কৰিব লাগিব গতিকে a few books টো হল plural number গতিকে আমি plural number লগত have been ব্যৱহাৰ কৰিব লাগিব গতিকে a few books have been ইয়াৰ পিছত verb টো past participle লৈ নিলে হ'ব bought টো past participle লৈ নিলে একেটা থাকিব bought হ'ব ইয়াৰ পিছত by আহিব তাৰ পিছত active voice ৰ subject টো হল I গতিকে এটো object লৈ আহিলে হ'ব I টো object লৈ আহিলে হ'ব me গতিকে এটো হ'ব a few books have been bought by me